গুড ইভিনিং। বৰ্তমান আমি আমাৰ ৰুমতে আছোঁ, পিনাঙত ৰুম ল'লোঁ আৰু ইয়াৰ এটা লোকেল ডিছ খাই আছোঁ। নাজানো কি নাম কৈছিলে, পাহৰিলোঁ, পেনকেক দিছিলে। ভিতৰত আমাৰ কলা বৰাটো আছে, তাৰ মাজত আছে কৰ্ণ আৰু ওপৰত আমাৰ পিঠা নিচিনা সেইটো দিয়া আছে। নামটো কি কৈছিলে পাহৰিলোঁ। বৰ্তমান ৰুমতে আছোঁ, এতিয়া ওলাই যাম অলপ জৰ্জ টাউন। বৰ্তমান মই জৰ্জ টাউনতে আছোঁ আৰু জৰ্জ টাউনখন চাম। ইয়াত টিচাৰ্ট ফেমাচ বুলি কয়, চবেই তাকে চাবলৈ যাম। আৰু এইটো আমাৰ ৰুম, কেটেল, পানী বটল ইয়াতে দিছে। এতিয়া আমি ওলাই যাম জৰ্জ টাউন, চ' চাওঁ কি কি দেখা পাওঁ তাত। বৰ্তমান আমি এতিয়া আছোঁ পিনাঙৰ ষ্ট্ৰীট আৰ্টত। এইটো চাৰিওফালে ইয়াৰ ষ্ট্ৰীট আৰ্ট মেইন এণ্ট্ৰেঞ্চ, আৰু আমি সোমাম, চাম কি কি আছে ষ্ট্ৰীট আৰ্টত। আৰু এইটো এটা ষ্ট্ৰীট আৰ্ট, চাওকচোন দিৱালত কিমান ধুনীয়া ধুনীয়াকৈ বনাই থৈছে। ষ্ট্ৰীট আৰ্টতে আছোঁ, বেলেগ বেলেগ ইয়াত কাপোৰৰ দোকান আৰু আৰ্টছ, টয়েজ, চব ধৰণৰ বস্তু পোৱা যায়। আজি ছানডে, তো বিশেষ ইমান এটা ভিৰ নাই ইয়াত, লোকেল মাৰ্কেটছবিলাক বন্ধ থাকে। আৰু আপোনালোকে যদি ইয়াত আহে, চাইকেলৰ হায়াৰ কৰিব পাৰে, চাইকেলো পোৱা যায়। আৰু এইটো এটা চাইনিজ টেম্পল, যিটো আজি আমি সোমাব নোৱাৰিলোঁ, ইয়াত ছানডে বন্ধ থাকে। চাওকচোন পুৰণা পুৰণা বিল্ডিংবিলাকত কি ধুনীয়াকৈ আৰ্ট কৰি থৈছে, ইউজ কৰিছে। বৰ্তমান আছোঁ আমি চাইনিজ ফুড কৰ্টত।
পেনাঙত এখন ডাঙৰ চাইনিজ ফুড মাৰ্কেট, বিভিন্ন ধৰণৰ বস্তু পায় ইয়াত, ফ্ৰগ, চিকেন, পৰ্ক, বিফ, ফিছ, সব ধৰণৰ বস্তু পায় ইয়াত। এতিয়া আমি আমাৰ হোটেলৰ ৰুম পাই গ'লোঁ আৰু ইয়াত সময় হৈছে 11:00, ৰাতি 11:00। কাইলৈ আমি বেলেগ এখন হোটেললৈ শ্বিফ্ট কৰিম, নিয়াৰ বাই বীচ বাটু ফিৰাংগী বুলি কয় ইয়াত, তাতে এখন হোটেল লৈছোঁ, তো তালৈ শ্বিফ্ট কৰিম। আৰু কাইলৈ পিনাং হিলাফালে যোৱা প্লান কৰিছোঁ, চাওঁ ক'ত কেনেকৈ মিলে। তো আপোনালোকৰ লগ পাম একেবাৰে কালিলৈ।